फ्रेंड्स वेलकम टू माय यूट्यूब चैनल रंगी लरा मैं ध्रुवजी दास फ्रेंड्स बर्तमान मैं उपस्थित आसो नागरजुलित नागरजुलित बगान आसो मैं फ्रेंड्स आज मैं नतुन भिडिओ मैं प्रस्तुत करूँ हल एजन मुनि आपुन निश्चय जाने जे आमार पुराणत वर्णित बहुत मुनि आसे जे विश्वामित्र मुनि दुर्वासा मुनि विभिन्न धरण गौतम ऋषि विभिन्न धरण ऋषिमुनि आसे तार भितर अन्यतम एजन आसे ऋषि आसे अत्रिमुनि हे अत्रिमुनि এখন আশ্রম আছে এখন পুরাণত বর্ণিত এখন আশ্রম আছে এখন ঠাইত সেইখন হল অত্রিঘাট নামৰ ইয়াৰ পৰা মোটামুটি এঘাৰ বাৰ কিলোমিটাৰ নীলগত থকা অত্রিঘাট নামৰ এখন ঠাই আছে তাতে যাবলৈ আছোঁ তো বলকচোন বন্ধুসকল এটা ভিডিঅ' সাসপেন্স ভিডিঅ' পুরাণত বর্ণিত এজন ঋষি মুনিৰ কাহিনী তে বলক আগবাঢ়িছোঁ সেই অত্রিঘাটলৈ আহক হেল্ল' ফ্ৰেণ্ডছ আমি বৰ্তমান গৈছোঁ অত্রিঘাটলৈ মোৰ লগত আছে এজন বাগানৰ এজন ল'ৰা আমি গৈ আছোঁ অত্রিঘাটলৈ অত্রিঘাট চাম আমি সেই ঠাইলৈ ঋষিমুনিত আশ্রম হেল্ল' ফ্ৰেণ্ডছ মই বৰ্তমান উপস্থিত আছোঁ অত্রিমুনিৰ সেই আশ্ৰমত য'ত একালৰ ত্ৰেতা যুগত য'ত ভগৱান ৰামচন্দ্ৰই এই ঠাইলৈ আহিছিল নিশ্চিতভাৱে এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশেৰে পৰিবেষ্টিত এই অত্রিমুনিৰ আশ্ৰম ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় জানে যে ত্ৰেতা যুগত যেতিয়া ভগৱান ৰামচন্দ্ৰই যেতিয়া বনবাসলৈ আহিছিল সেই বনবাসৰ সময়ত তেখেতে অত্রিমুনিৰ আশ্ৰমত আহিছিল সেই অত্রিমুনি ইয়াতে থকা অৱস্থাত যেতিয়া আহিছিল তেতিয়া এই যজ্ঞকুণ্ডত তেখেতে মানে যজ্ঞ কৰিছিল কিন্তু অত্রিমুনিয়ে কৈছিল যে ৰামচন্দ্ৰক যে মই ইয়াতে যজ্ঞ কৰিব নোৱাৰোঁ এইকাৰণে ইয়াতে বিভিন্ন ধৰণৰ অসুৰ দানৱৰ আবিৰ্ভাৱ হয় পিছত ভগৱান ৰামচন্দ্ৰ আৰু লক্ষ্মণে ইয়াতে বিভিন্ন অসুৰবিলাকক নিধন কৰি এই ঠাইখন মানে দানৱ বৰ্জিত বা অসুৰ বৰ্জিত স্থান কৰিছিল ইয়াৰ পিছত অত্রিমুনিয়ে ইয়াতে যজ্ঞকুণ্ড কৰি চিৰদিনলৈ ভাল এখন আশ্ৰম গঢ়ি তুলিবলৈ সক্ষম হৈছিল আহকচোন আৰু কিছুমান দৃশ্যাংশ লগতে আপোনালোকক কিছু ধৰণৰ কথা মই বুজিবলৈ চেষ্টা কৰিম আহক হেল্ল' ফ্ৰেণ্ডছ এইটো এটা যজ্ঞকুণ্ড ইয়াতে পুখুৰী আকৃতিৰ ইয়াতে পাতল গোবৰত অত্রিমুনি ইয়াতে যজ্ঞকুণ্ড কৰিছিল এইকাৰণে যে যেতিয়া দানৱসকলে যেতিয়া নেদেখে কাৰণ কিয় অত্রিমুনি ইয়াতে যজ্ঞ কৰিবৰ কাৰণে দুটা যুগ অৰ্থাৎ সত্য আৰু দাপৰ এই দুটা যুগ পাৰ হৈ গৈছিল তেখেতে ত্ৰেতা যুগলৈ অপেক্ষা কৰিবলগীয়া হৈছিল এটা কাৰণত যে সেই দানৱবৰ্গৰ নিধন কৰিবলৈ তেতিয়ালৈকে কোনো ধৰণৰ এজন মানে মহাপুৰুষ বা এজন ভগৱানৰ আৱিৰ্ভাৱ হোৱা নাছিল সেই সময়ত মানে ত্ৰেতা যুগত ৰামৰ আৱিৰ্ভাৱ হৈছিল আৰু ইয়াতে আহি দানৱসকলক নিধন কৰি অত্রিমুনিক মানে ইয়াতে যজ্ঞকুণ্ড কৰিবলৈ সহায় কৰিছিল আৰু নিশ্চিতভাৱে এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশেৰে পৰিপূৰ্ণ এই অত্রিঘাট সঁচাকৈ এই যজ্ঞকুণ্ডটোত এটা ৰহস্য আছে যে ইয়াতে কেতিয়াও পানী নহয় এটা বৰষুণৰ পানীও ইয়াতে জমা হ'ব নোৱাৰে সম্পূৰ্ণ শুকান নিষ্ক হৈ যায় শুকান হৈ যায় ইয়াতে পানী নাথাকে কাৰণ ইয়াতে যজ্ঞকুণ্ড আছে সঁচাকৈ এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশেৰে পৰিবেষ্টিত এই অত্রিমুনি ঘাট ইয়াতে ভগৱান ৰামচন্দ্ৰ লক্ষ্মণ আৰু সীতা আহিছিল ইয়াৰ পিছত অত্রিমুনিৰ যিটো তেখেতৰ পত্নী আছিল সতী অনুসূয়া আপোনালোকে নিশ্চয় জানে পৰিছেও অনুসূয়া ইয়াতে আছিল ৰাম লক্ষ্মণক তেখেতে শুশ্ৰূষা কৰিছিল সঁচাকৈ অত্রিঘাট এটা মানে পুৰাণত বৰ্ণিত এখন ঠাই সঁচাকৈ এটা সুন্দৰ পৰিৱেশেৰে পৰিবেষ্টিত এখন ঠাই ৰাম লক্ষ্মণ সীতাই বনবাসৰ সময়ত এই ঠাইলৈ আহিছিল এই অত্রিমুনি ঘাটত মই বৰ্তমান উপস্থিত আছোঁ সেই অত্রিমুনি য'ত মানে যজ্ঞ কৰিছিল সেই কুণ্ডটো সঁচাকৈ এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশেৰে পৰিবেষ্টিত কেতিয়াও ইয়াতে পানী হ'ব নোৱাৰে নহয়েই
তো ভিডিও বন্ধুসকল, মই ভিডিওটো বেছি দীঘলে নকৰোঁ। এটা সম্পূৰ্ণ এটা পুৰাণত বৰ্ণিত এই অত্ৰিমুণি ঘাট সঁচাকৈ সুন্দৰ প্ৰাকৃতিক পৰিৱেশেৰে পৰিবেষ্টিত এইখন ঠাই। তে বন্ধুসকল, মই ভিডিওটো বেছি দীঘলে নকৰোঁ। যদি ভিডিওটো চাই ভাল পায়, লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। তেতিয়া আজিলৈ বিদায় মাগিছোঁ বন্ধুসকল, ধন্যবাদ।